हाया बो बुंगे बुंगे ना जो लंग नहीं खोकर थोड़ा हाया से नंग बीजिन थलंग बाई मया हाबे ओ मने रंग पर कुबे जो लंग नहीं से पसंद से बाई बिया ए वाटो पाई किने बहुत भाल लगी सु मैं खुरोर पोरा ये टीवी साइटाका आसिलो माने रियलिटी शो एगिला तार पिसोर मरम मन आसिला एदिन एनका डांगोर एक्ट्रेस होबा तार पिसोर एतु बेस्ट चाइल्ड आर्टिस्ट पाई किने मोर बहुत भाल लागिसे मोर एक्टिंग टू किबा आसिल बकाली मैं एन सिनेमा बनाइछिलो बोरो लैंग्वेज बोरो भाषा हेखन छवि 2022 ৰ 22 তাৰিখে সেন্সৰ কৰিছিলো আৰু ছবিখন অল ইণ্ডিয়া প্ৰিমিয়াৰ হৈছিলে অলপতে হৈ গ'ল ঔৰংগাবাদ ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেল দেট মিনছ অজন্তা এলোৰা ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেল তাত ছবিখন 12খন ছবিৰ মাজত এখন ছবি আপোনাৰ কম্পিটিশ্যনত আছিলে আৰু ছবিখনৰ নাম আপোনালোকক কৈছে চিফুং আৰু এইখন ছবিত এই খৈৰাবাৰী আৰু টংলা এনেকৈ এই এলেকাৰ সকলোৱে মানে অভিনয় কৰিছিলে আৰু তেওঁসকল মানে ৰেগুলাৰ এক্টৰ নহয় তেওঁলোক প্ৰফেচনেল এক্টৰ নহয় কিন্তু তেওঁলোকে ইমান সুন্দৰ এক্টিং কৰিছে যাৰ কাৰণে কি ছবিখনৰ এটা বঁটা আমি আজিৰ আনিব সক্ষম হৈছোঁ সেয়া হ'ল বেষ্ট চাইল্ড এক্টৰ আৰু সেই বঁটাটো পাইছে আমাৰ চিফুং ছবিখনৰ ভূমিকা দৈমাৰী আৰু তাই খুব সুন্দৰ অভিনয় কৰিছে আৰু সকলোকে মুগ্ধ কৰিছে আৰু জুৰিসকলে স্পেচিয়েল মেনশ্যন কৰি তেখেতলৈ মোৰ এক আমাৰ এখন ছবিলৈ বেষ্ট চাইল্ড এক্টৰ তেওঁলোকে দিছে আৰু আজি তাৰিখত সেই বঁটাটো মই ঔৰংগাবাদত মই নিজে গ্ৰহণ কৰিব লগা হ'ল আৰু আজি তাকে খৈৰাবাৰীত আহি পেলাই আমাৰ আৰ্টিষ্ট মানে বেষ্ট চাইল্ড আৰ্টিষ্ট ভূমিকা দৈমাৰীক মই প্ৰদান কৰিলোঁ ছবিখন বড়ো ভাষাত ছবিখন বড়ো ভাষাৰ আৰু এখন মোৰ প্ৰথম বড়ো ভাষাৰ ছবি আৰু ইমান সুন্দৰ অভিনয় ছবিখনত আৰু যথেষ্ট কষ্ট কৰি পেলাই ইয়াৰ আৰ্টিষ্টসকলে ছবিখন অভিনয় কৰিছে আৰু তেওঁলোকৰ কষ্টৰ সফল হৈছে বুলি মই ভাবোঁ আজি এয়া আৰম্ভণিহে গতিকে ছবিখন অল ইণ্ডিয়া এটা প্ৰিমিয়াৰ আমি পাই গ'লোঁ ঔৰংগাবাদত আৰু সেইটো আমাৰ কাৰণে এটা ভাল লগা খবৰ বুলি মই ভাবোঁ আৰু ভগৱানে কি কৰে ওপৰলৈ আকৌ আমি ক'ৰবাত হয়তো যাম বা আমি আকৌ হয়তো ছবিখন কোনোবা গ্ৰহণ কৰিব কোনোবা ফেষ্টিভেল কিন্তু তাতকৈ ডাঙৰ কথা আছে কি ছবিখন ৰিলিজ কৰিব লাগে তাৰ বাবে মই বিটিআৰ চব সকলোকে অনুৰোধ কৰিছোঁ তেওঁলোকে কিবা প্ৰকাৰে হৈ ছবিখন যদি মোক অলপ সহায় কৰি ৰিলিজ কৰাৰ ব্যৱস্থা কৰে তেন্তে মই ভাবোঁ সকলোৱে চাব পৰাকৈ ছবিখন হ'ব আৰু সেইটোৱে মই আশা কৰিছোঁ আৰু তাৰ বাবে মই সকলো টংলা তথা খৈৰাবাৰী সকলো আৰ্টিষ্টক মই আৰু মোৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ ছবিখনৰ মূল বিষয়বস্তু আছিলে আপোনাৰ আচলতে আমাৰ সৰু সৰু যিবিলাক কালচাৰ আছে আজি বড়ো ভাষাৰ ওপৰত কৰিছোঁ কাৰণে বড়ো কালচাৰটো দিনে দিনে মানে নাইকিয়া হৈ যাব ধৰা নিচিনা লাগিছিল মোৰ যিহেতু নেকি পৃথিৱীখন গ্ল'বেলাইজ হৈ আছে মানুহে এটা শ্ব' কল্ড মডাৰ্ণ কালচাৰৰ ফালে ধাউতি হৈছে শ্ব' কল্ড মডাৰ্ণ কালচাৰ বুলি কৈছোঁ মই শ্ব' কল্ড শব্দটো মই এইকাৰণে কৈছোঁ ইটছ ইজ ভেৰি শ্ব' কল্ড মডাৰ্ণ কালচাৰ শ্ব' কল্ড মডাৰ্ণ কালচাৰৰ হেঁচাত এই যে কালচাৰবিলাক এই যে আমাৰ বড়ো কালচাৰটো ই দিনে দিনে মানে হেঁচাত সোমাই গৈ আছে তো মোৰ মানে নিউ জেনেৰেশ্যনৰ ওচৰত মোৰ ছবিখন দি পেলাই মই দাঙি ধৰিব বিচাৰিছোঁ মোৰ বক্তব্যটো যে নহয় আমাৰ যিটো কালচাৰ সেইটো কেতিয়াও এণ্ড হ'ব নোৱাৰে শেষ হ'ব নোৱাৰে গতিকে আমি যদি সকলোৱে এই জেনেৰেশ্যনটোৱে এই কালচাৰটোক জীয়াই ৰাখে যেনেকৈ ধৰক চিফুং হওক খাম হওক বাগৰুম্বা হওক খেৰাই হওক এইবিলাক যদি তেওঁলোকে জীয়াই ৰাখিবলৈ পাৰে তেতিয়াহ'লে সি বিশ্ব স্থান পাব আজি এই সকলো এইকেইটা বস্তু দেখুৱাই পেলাই তো মই বিশ্ব স্থান দখল কৰিছোঁ এটা হয় নহয় গতিকে মই ভাবোঁ যে আছে সমল আছে গতিকে ইয়াকেই ভালকৈ চৰ্চা কৰিলে মই ভাবোঁ যে এই কালচাৰ ধুনীয়া কালচাৰটো নিজে আপুনি ভাবিলেই গম পোৱা যায় যে কিমান মানে কালাৰফুল কালচাৰ কিমান ধুনীয়া কালচাৰ গতিকে আহক আমি সকলোৱে মিলি মোৰ প্ৰচেষ্টাটো মানে সফল হৈছে বুলি মই একেবাৰে নকওঁ কিন্তু মোৰ চেষ্টাহে এইটো যে জেনেৰেশ্যনটোক নিউ জেনেৰেশ্যন বিশেষকৈ নিউ জেনেৰেশ্যনক আমাৰ যিটো কালচাৰ সেইটো জীয়াই ৰাখিবৰ কাৰণে আগ্ৰহিত কৰোঁ ভাল লাগিছে আৰু প্ৰজেক্টটোত মই একেবাৰে আৰম্ভণিৰ পৰা জড়িত
যেতিয়া অরূপ দাই সিনেমাখনৰ কথা ভাবিছিলে মোলে ফোন কৰিছিলে যে এনেকৈ এনেকৈ টংলাত কৰিব বা উদালগুৰিত বা খৈৰাবাৰীত কৰিব পৰা যাব নেকি সো মই তেতিয়াৰ পৰা জড়িত ইনক্লুডিং কাষ্টিং কোনে কৰিব কোনে নকৰিব গতিকে সেই ক্ষেত্ৰত মই বহুত সুখী কাৰণ ভূমিকা হতক আমি ৰূপ সিং হতক সুক্ৰাম কাই হতক মই মাতি নিছিলোঁ তেখেতসকলক দেখুৱাইছিলোঁ অরূপ দাই তেনেকৈ কাষ্টিং কৰিছিলে গতিকে খুব সুখী আৰু আমি যিহেতু আমি নতুন নতুনকৈ আগবাঢ়ি গৈ আছোঁ আমি জনজাতীয় ছবি বা আমি জনজাতীয় ভাষাত আমি চিনেমা কৰাৰ আৰম্ভ কৰিছোঁ যদিও আমি অরূপ মান্নাৰ নিচিনা অরূপ দাৰ নিচিনা মানুহ আগবাঢ়ি আহি পেলাই এনেকুৱা চিনেমা কৰা নাই এখন চিনেমাত দহটা গান থকা চিনেমা বহুতে বনাইছে গতিকে কিন্তু অরূপ দাৰ চিনেমাত এটাও গান নাই বা অরূপ দাৰ চিনেমাবিলাক তেনেকুৱা ধৰণৰ গতিকে সেইটো কাৰণেই হয়তো ভূমিকাই বেষ্ট স্পেচিয়েল জুৰি এৱাৰ্ড বেষ্ট চাইল্ড এক্ট্ৰেছ পাবৰ কাৰণে সক্ষম হৈছে গতিকে অরূপ দাক আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু তেখেতে আৰু চিনেমা কৰক বড়ো ভাষাত চিনেমা কৰক আমাৰ বিটিএডিৰ গৌৰৱ কঢ়িয়াই আনক আৰু আজি যিটো আমি প্ৰায় 12খন নে 15খন চিনেমাৰ ভিতৰত এখনেহে মাত্ৰ বেষ্ট ফিল্ম পাইছে তাত বেলেগ এৱাৰ্ড একোৱেই নাছিলে কিন্তু এটা স্পেচিয়েল জুৰি এৱাৰ্ড যে পাইছে আমাৰ ভূমিকাই খৈৰাবাৰীৰ ছোৱালী আমাৰ ছোৱালী এটা স্পেচিয়েল চাইল্ড আৰ্টিষ্ট হিচাপে গতিকে সেইটো আমাৰ কাৰণে খুব ডাঙৰ কথা আৰু চবতকৈ ডাঙৰ কথা খুব ধুনীয়া হৈছে চিনেমাখন অরূপ দাই গোটেইখিনি কৈছে মই দীঘলীয়া নকৰোঁ আৰু এতিয়া কথা হ'ল কি আমিতো চাব পোৱা নাই মই চাইছোঁ বাৰু আমি আৰ্টিষ্টখিনি চাইছোঁ গতিকে ৰাইজে চাব পোৱা নাই এখন বড়ো চিনেমা যদি ইণ্টাৰনেশ্যনেল লেভেলত গৈ পেলাই মান কঢ়িয়াই আনিব পাৰিছে কি আমি বড়ো মানুহখিনি চাব নালাগে নেকি এতিয়া অরূপ দাক আমি ডিঙিত চেপা মাৰি ধৰিব পাৰোঁ কিন্তু অরূপ দাই যে কেনেকৈ পইচা গোটাই গোটাই চিনেমাখন কৰিছে সেইটো মই জানো গতিকে ৰিলিজ দিব লাগিলে আমি সহায় কৰিব লাগিব প্ৰায় 7-8 লাখ টকামানৰ প্ৰয়োজন সেইটো এটা মানে আমি যদি ভাবোঁ সেইটো 2 মিনিটৰ কাম যদি আমি বিটিএডিত ভাবোঁ গতিকে সেইখিনি যদি আমি হেল্প কৰিব পাৰোঁ সেইখন আমি গোটেই বড়ো ৰাইজে আমি অসমত সেইখন ৰিলিজ দিব পাৰিম হলত বিভিন্ন ফৰ্মেটত আজিকালি ৰিলিজ হয় গতিকে সেইখিনি কৰিবৰ কাৰণে 5-6 লাখ টকা এটাৰ প্ৰয়োজন আছে সেইখিনি আমি অরূপ দাক সহায় কৰিব লাগিব আৰু খুব কম দিনৰ ভিতৰত মই ভাবোঁ আপোনালোকৰ জৰিয়তে যদি আপোনালোকে এই কথাখিনি আপুনি ব্যক্ত কৰে আপোনালোকে গতিকে তেতিয়া নিশ্চয় আমি গোটেই বড়ো ৰাইজে অসমীয়া ৰাইজে এই ছবিখনতনো কি হৈছে অরূপ দাইনো কি ক'লে বড়ো সমাজকনো আমাৰ আপকামিং জেনেৰেশ্যনকনো কি ক'লে সেইটো কথা আমি ডেফিনেটলি গম পাম আৰু মই আশাবাদী যে আমি গোটেই বড়ো ৰাইজে অসমীয়া ৰাইজে অসমৰ ৰাইজে নৰ্থ ইষ্টৰ ৰাইজে আমি এই চিনেমাখন হলত চাব পাম 39 বছৰনিফ্ৰাইনো দেহায়ারি জোথাননি বিথিঙাও বুহুমনি বয়জংবো ফোটাই জানাই লগেসে সাবসিন আরো রাওজংবো রুজুজায়ে গরান্টি গয়ে ফিটাইনি রাদাই হগ্রা এপোলো ডায়াগনস্টিক্সা নংথাংমনি সাকাতিয়াও সৌফৈবাই বে এপোলো ডায়াগনস্টিক সেন্টারাও থৈজং সম্বন্ধ থানাই গাসিবো বেরাম কোভিড-19 বেরাম কি হাসুদৈ আরো গুবুন গুবুন বেরামনি আনজাত খালামনাই জায়ে নংথাংমনহাবো আনজাত খালামজাফৈনো হাগেন থঙা যাবাই কোকরাঝার টাউননি মালদাং বাজারনি সাকাতিয়াও থানাই রিলায়েন্স পেট্রোল ফার্মনি উল্টাটিং রেখাই মিটিনো থাকাই নংথাংমনহা 600151 7103 নম্বরাও সুলুলানে হাগান এপোলো ডায়াগনস্টিক সেন্টার কোকরাঝার